রসিদ দিয়ে ও এইবার রসিদ দিয়ার নিয়ম আমার নাই নয়। ওকে দাদা, এই 200 টাকাটা আপনি মোর হাতত দিয়ক, মই যেহেতু সেক্রেটারি পয়সাটো মোর হাতত থাকাটো ভাল। ভালকে দিম। আচ্ছা, এই পয়সা রাখার কারণে একটা কোখ দেখক লাগব নি? এ না লাগে, মই আছো মোর হাতত থলে হল। পয়সা মোর হাতত থাকিব, টিকেটে প্রযোজনা করিছে, প্রযোজনার নিয়ন্ত্রক হিসাবে মই থাকিমি। আসরি এ নাই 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 নাই, মোর একদম বিশ্বাস নহয় রে, আপনা কোনোবাই ভুলকে কইছে। হ্যাঁ তেরি কি কথা কোয়া হে, বড়াদেও কেতিয়াও ভুল কই বুঝুয়া নাই। দেখ তেরি হাম হাই না, জিসকা সাথ কোই নাহি হোতা হাই উসকা সাথ ভগবান হোতা হাই, সাহারা দে নকুলিয়ে। ভগবানৰ ভাড়া ঘৰ আছে নেকি? এ তেৰি মূৰ্খ, ওৰা ইমানকে চিঞৰিছা কিয় হে? মই কানে কম শুনো বুলি ভাবিছা নেকি? মইনো কেতিয়া চিঞৰিলো? হব হব, এই ঘৰৰ মালিকক লাগে। এই অলপ দেৰি আগতে মই কথা পাতিছো। বুজিছো বুজিছো, দেউতাৰ কথা কৈছে আপুনি? নহয় হে, ঘৰৰ মালিক। কাকতি, হেৰি কাকতি, কাকতি, হে চাওঁ এইফালে হওক, চোন এইফালে হওক। অৰে এনেকে তেতু ফলি আহিছে যে, কথাটো কি? এ তেতু ফলাৰ কথা বাদ দিয়ক, বৰ বেয়া খবৰ এটা আছে। ছোৱালীজনীক লৈ নেকি? আপুনি ক'ত গম পালে? ছোৱালীজনীক লৈয়ে বেয়া খবৰ, খালি আপোনাৰ মোৰ? অৰে ছোৱালীজনী ঠিকে আছেতো? ছোৱালীজনী ঠিকে আছেনে নাই ক'ব নোৱাৰো, কিন্তু আপোনাৰ যে নিৰ্ঘাত বেয়া দিন আহি আছে সেইটো কিন্তু খাটাং। অৰে মোৰ কি বেয়া হ'ব, অকণমান কথাটো বুজাই কওকচোন। শুনক, আপোনাৰ বিৰুদ্ধে বোলে সিহঁতে আন্দোলন কৰিব, মোৰ সমৰ্থন বিচাৰি মোৰ ঘৰলৈ গৈছিল। মোৰ বিৰুদ্ধে আন্দোলন কৰিব? হেৰি মোৰ বিৰুদ্ধে আন্দোলন কৰি কিডাল কৰিব? আপোনাৰ ভাড়া ঘৰ বোলে বন্ধ কৰিব, এই গোটেই ঘটনাটোৰ কাৰণে সিহঁতে আপোনাক জগৰীয়া কৰিছে। আৰু শুনক, এই গোটেই আন্দোলনটোক ফাইনেন্সিয়েলি বেক কৰিছে ভাড়া ঘৰ বনাবলৈ লোৱা, অলপতে ৰিটায়াৰ কৰা নাথে। আচ্ছা, তাৰমানে কথাটো সেইটোহে, সিহঁতে হেমন্ত কাকতিক ভালদৰে চিনি পোৱা নাই, দীপক কলিতা আৰু কেওঁত। ঠিক আছে, দেখা যাব, সিহঁতৰ এই আন্দোলন মই কঠোৰ হাতেৰে দমন কৰিম, সিহঁতক মই চৰম শাস্তি দিম। তাকেই বোলো মই আপোনাক কথাটো জনাই থৈ যাওঁ। হেৰি নহয়, এই ছোৱালীজনীৰ কিবা খবৰ পালেনে? নাহে, মই তাকে ভাবি আছো, থানালৈ গৈ আকৌ এবাৰ খবৰ এটা কৰোঁ নেকি, পুলিচেনো কি ষ্টেপ লৈছে একো গমেই নাপাওঁ নহয়। বাৰু বাৰু, মই গৈ থাকোঁ দিয়ক। এটা কথা নহয়, মই যে আপোনাক এইবোৰ কথা কৈছো আপুনি কিন্তু সিহঁতক নক'ব দেই, নহ'লে সিহঁতৰ যিহে মনোভাৱ মোকো কিবা দিগদাৰ কৰিব পাৰে। কাকতি মই আহোঁ। কলিতা, কেওঁত আৰু দীপক, অ'কে, ৱেইট এণ্ড ৱাচ। চালাম, মাথা চাথা খারাপ হয়ে গেছে, মোৰ মানে বিৰাট সমস্যা হল। ও ৰচন ৰ, কালি নাথে কিন্তু বৰ গুৰুত্বপূৰ্ণ কথা এষাৰ ক'লে, বুঝছ? কি ক'লে? এই আমাৰ আন্দোলনটো সফল হ'বৰ কাৰণে ভুক্তভোগী পৰিয়ালটোক লাগিব। কি ভুক্তভোগী? ভুক্তভোগী মানে এই সৰু ছোৱালীজনীৰ মাক বাপেক, বুঝছেনে? তাহাঁতক আগত ৰাখি ল'ব লাগিব। ক'ত মানুহডাল আছে? পৰিয়ালৰ মানুহ বুলিবলৈ সেই মাইকী মানুহজনীহে, মানে সেই সৰু ছোৱালীজনীৰ মাকহে। বাপেকটো পোৱা হ'লে ভাল আছিলে, অকণমান খৰচ কৰিলে বাপেককো পোৱা যাব। বাপেকটো আকৌ নিৰুদ্দেশ নহয়, পৰিয়ালৰ মানুহ বুলিবলৈ সিহঁত দুটাহে। অৱশ্যে কোনোবা খুৰা, দাদা, মামা, পেহা কাৰোবাক আনিব পাৰি নেকি? এতিয়া সেই মানুহবোৰ ক'ত পাবি? ক'ত বা ঘৰ, আহিবও লাগিব নহয়, খৰচ হ'ব। অৱশ্যে পোৱা যাব, খালি অলপ। কি হয়নে, তোর মাথাত কিন্তু বহুত মাল আছে দেই, তই চিন্তা নকৰিবি, পয়সা মই দিম, মানে নাথে দিব। যোগাৰ হল বুলিয়ে ধরক, মই এতিয়া আপনাকে এৰিছো 100 টকা এটা দিয়ক। এশ টকা কেলে? অ কি কথা কয়ছা, ওকে পৰিয়ালটো বিচাৰিব নালাগিব, খৰচ আছে নহয়, দিয়ক। এই আপুনি ইমান কিয় চিন্তা কৰিছে, আপুনি জেপৰ পৰা দিব নি, ফাইনেন্সাৰ হাতৰ পৰাহে দিব, দিয়ক। এ বৰ দিগদাৰ কৰ দেই, এনেকে দি থাকিলে তেনে উদং হৈ যাব দেখোন। এই ৰচোন, মই এটা কাম কৰোঁ নেকি? কি? তই সদ্যহতে 21 টকা এটা লৈ যা। কি 21 টকা? মই বৰঙণি উঠাইছো নেকি, আন্দোলন হয় এখন, দিয়ক 100 টকা দিয়ক। কাম কিন্তু হ'ব লাগিব। হ'ব হ'ব, মই আছো নহয়, চিন্তাই নকৰিব, গৈ থাকো দেই। অঁ যা। বাহ, কেনেকে 22 টকা এশ লৈ গ'ল। বাহ, এনেকে দেখোন গৰমে গৰমে আন্দোলনটো চলাই থাকিলে পকেট গৰম হৈ যাব। পকেট গৰম মানে এইকেইটা পকেটত ভৰাই থ'লেও ভালেই হ'ল, বাহিৰে বাহিৰে কাকো নোখোজাকে আবেলি কুটাটো লৈ যাওঁ, এইখিনি ৰাখি থওঁ ইয়াত, মানুহজনীয়ে দেখিলে আকৌ খাওঁ খাওঁ কৰিব। যাওঁ
কৃষ্ণ, ইয়াত এনেকে বহি থাকি লাভ নাই, পদূলিয়ে পদূলিয়ে যাব লাগিব। মদৰ দোকান হোৱা হলে ৰাতিপুৱাৰ পৰা মাজ ৰাতিলৈকে মানুহ লাইন পাতি থাকিলেহেঁতেন। মোৰ এই জ্যোতিষবিদ্যাটো আৰু যাবই লাগিব। হে ওপৰত থকাজন, চকু মেলি চাবা আৰু। কৃষ্ণ, কৃষ্ণ, আপোনাৰ কপালত মঙ্গল আৰু ৰবিৰ কৃপা দৃষ্টি পৰি একেবাৰে চকমকাই আছে, গোটেইখন একেবাৰে জয় জয় মই মই। আপোনাৰ নামটো? নামটো মোৰ নাম, মোৰ নাম ৰখেশ্বৰ চাৰেঙীয়া। মালিকে ৰবলৈ কৈছে, ঘৰ ভাড়া বিচাৰি আহিছোঁ। বাহ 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 বাহ, বৰ সুন্দৰ নাম, বৰ সুন্দৰ নাম। এৰে, আপোনাৰ আৰু মোৰ আদি আখৰ ৰ, বহুত ভাল বহুত ভাল। ৰবি মংগল বুধৰ একেবাৰে পূৰ্ণ দৃষ্টি পৰিছে, মই পাথৰ দিম ধাৰণ কৰিব। কিবা যদি গ্ৰহৰ দোষ কালৰ দোষ আছে একেবাৰে পলাই পত্ৰং দিব। পাথৰৰ দাম আপোনাৰ এনে 4-5 হাজাৰ হ'ব, মই আপোনাক সস্তাত দিম। একে ৰাখি মানুহ যে, মাত্ৰ 999 টকা। এৰা, অকলশৰীয়া মানুহ, বেমাৰী মানুহ, ট্ৰিটমেণ্টৰ বাবে আহিছোঁ, লগত কোনো নাই। অ' কথা হেতো, অথনিৰ পৰা মানে এনেই গাই বাই থাকিলোঁ, চে যাত্ৰাই বেয়া হ'ব যেন পাওঁ। ইয়াতে থাকিব নহয়, লগ পাই থাকিম। আরে আপুনি যোৱাই নাই? তাকে, আপুনি বহিব দিলে মই বহি আছো। হেৰি, জানেই নহয় বেমাৰী মানুহ, ঘৰটো বৰ আশাৰে বাট চাই আছো। ঘৰ মানে এতিয়া ঘৰ আপোনাক দিবা। আহা, এই থাইলেণ্ড মাগুৰ দীপকৰ টেটুতে ওলমাই দিওঁ, মোৰ ভাড়াটোৰো নিশ্চয়তা থাকিব। এনেওতো সি মোক না ক'ব নোৱাৰে, তাতে এখেতৰ মহাপ্রস্থানৰ সময় হৈ গৈছে। আচ্ছা হ'ব, বুঝছে, মই কিবা এটা যোগাৰ কৰিম। মই মানে কিবা এটা কেছত থানালৈ যাব লাগে, আপুনি বহক। কৃষ্ণ, ময়ো গৈ থাকো নেকি? অলপ কষ্ট যোগ চলিব, বুঝছে, উপায় নাই। আরে আপুনি বহক, মই থানাৰ পৰা আহোঁ। কৃষ্ণ কৃষ্ণ কৃষ্ণ, ইমান কবা কবি কৈ কেনে যায়? এই মই অকণমান থানাৰ পৰা আহোঁ, বুজিছে। থানাৰ পৰা কিয়? ভাড়া ঘৰত কোনোবাই গোলমাল লগাইছে নেকি? নাই নাই, ভাড়া ঘৰত গোলমাল হলে, ভাড়াতীয়াই কিবা কৰিলে মই থানালৈ যাব নালাগে, ভাড়া ঘৰত মোৰে আইন চলে। সেই যে সৰু ছোৱালীজনীৰ কথা কৈছিলোঁ, তাকে বোলো থানাত গৈ খবৰ এটা লৈ আহোঁ, পুলিচেনো কি কৰিছে আজিকালি। বুজিছে, নোজোকাৰিলে একো কাম নহয়। অঁ যাওক যাওক, থানাৰ পৰা আহক গৈ। অঁ থানাত সোমোৱাৰ লগে লগে কিন্তু আপোনাক সুধিব, কি কেছ, কেনেকুৱা কেছ, কোন হেৰাইছে, যেনে কোনে জানি। তাকে হৈছে, মাকজনী আহি বাৰে বাৰে মোক সুধি আছে, মই এতিয়া কি উত্তৰ দিম একো ভাবিয়ে পোৱা নাই। এটা কাম কৰিব লাগিব, বুজিছে, থানাৰ পৰা অহাৰ পিছত এই মিডিয়াক এবাৰ জনাব লাগিব। কিন্তু মিডিয়াত খবৰটো ওলালে মানুহে আকৌ মোৰ ভাড়াঘৰৰ বদনাম কৰে নেকি? হেৰি কাকতি, কথাষাৰ অলপ স্বাৰ্থপৰৰ নিচিনাকৈ কৈছে হে, বাতৰি কাকত মিডিয়াত ওলালে দুটা লাভ হ'ব, পুলিচেও কথাটোত গুৰুত্ব দিব, আৰু ছোৱালীজনী যদি ক'ৰবাত আছে তেতিয়া মানুহে দেখিলে খবৰ দিব পাৰিব। ভাড়াঘৰৰ বদনামতকৈ ছোৱালীজনী ডাঙৰ নেকি? এৰা, কথাটো মই ভবাই নাছিলোঁ, ময়ো কেতিয়াবা বৰ স্বাৰ্থপৰ হৈ যাওঁ। এই মানুহৰ এইটো স্বভাৱেই, বুজিছে। বলক, আপোনাৰ লগত ময়ো যাম, থানাত সোমাই চিধাই নিউজ লাইভলৈ যাম। নিউজ লাইভত মোৰ চিনাকি মানুহ আছে, অৱশ্যে ফটো এখন হোৱা হ'লে ভাল আছিল। ফটো নানিলোঁ নহয় লগত। অ' হা, মাজনীৰ লগত তাইৰ ফটো আছে, এটা কাম কৰোঁ, মাজনীক মোবাইলৰ পৰা ফটোখন পঠিয়াই দিবলৈ দিওঁ। অৰি, আজিকালিতো টিপিলেই চব হয়। তেতিয়াহ'লে বলক, একো দিগদাৰিয়ে নাই, উঠক। ৰ'ব ৰ'ব, মই আকৌ পাছত বহি গ'লে বৰানীয়ে বেয়া নাপায়তো। হেই ৰিকাকতি, হেৰুৱা ছোৱালীজনীৰ কাৰণে ওলাইছোঁ বুলি ক'লে বেয়া নাপায়, ল'ৰা ছোৱালী নোহোৱা মানুহ, ছোৱালীজনী হেৰাইছে বুলি শুনি মনত বৰ বেজাৰ পাই আছে, বুজিছে। বহক বহক বহক, বলক। আন্দোলনে জংগী রূপ লব। ভাড়া ঘর কো পাওয়ার বাই অনমোল বাটার ব্যাগ, অতিরিক্ত মাখনের ভরপুর
গডরেজ এক্সপার্ট রিচ ক্রিম আগবাইছে জিওনি এস সিক্স এস সুপার বেসমল 33 কেশ কালা ইহি হি এয়ারটেল পেমেন্ট ব্যাঙ্ক নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিট ক্যাট হকিন্স প্রেশার কুকার আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G অফিসার চয়েস ব্লু স্যালুট টমান টাহে হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আৰু সাইকেল পিওর আগরবাতি ও আছেনে মই কিন্তু সোমাই আহিছো দেই বেয়া নাপাব ও বাইদেউ বাইদেউ ও বাইদেউ আপুনি কি লাগে আপোনাক আমি মানে আপোনাৰ দুখৰ সমভাগী হবলৈ আন্দোলন এটা কৰিবলৈ লৈছো কিহৰ আন্দোলন হেবুৰ কৰিলে মোৰ ছোৱালীজনী ঘূৰি আহিব নেকি সেইটো ক'ব নোৱাৰো কিন্তু মালিকে শাস্তি পাব যে সেইটো খাটাং মালিকে শাস্তি পাব লাগে জানে এই ভাড়াঘৰ চলাইছে ভাড়াঘৰ মানুহক নিৰাপত্তা দিব নোৱাৰে এয়া ভাড়াঘৰ চলাইছে মালিকে কি কৰিব তাইকটো ইয়াৰ পৰা কোনেও ধৰি নিয়া নাই তাই মানুহ এঘৰৰ পৰা কাম কৰি ঘূৰি আহোঁতে বাটতে নাইকিয়া হৈছে তাত মালিকৰ কি দোষ মালিকে বহুত কৰিছে অলপ দেৰি আগতে থানাৰ পৰা আহিছেগৈ কিবা খবৰ পায় নেকি জানিবলৈ মতা মানুহ নোহোৱা ঘৰখনত সেই বিপদৰ সময়ত সকলোৱে বহুত সহায় কৰিছে তাতকৈ কি কৰিব বৰ অকৰা মানুহ দেই এনেকৈ মৰমৰ মাতষাৰ দিয়াটোৱে শেষ কথা নহয় নহয় আপুনি আমাৰ আন্দোলনৰ লগত থাকক আপোনাৰ বহুত লাভ হ'ব টিভিত ওলাব বাতৰি কাকতত ওলাব নালাগে আমি সৰু মানুহ মোক সেইবোৰ একো নালাগে ছোৱালীজনী ঘূৰি আহিলে হ'ল জ্যোতি ঘূৰি আহিলে মই ইয়াৰ পৰা ক'ৰবালৈ গুচি যাম এই আপুনি বুজা নাই আপোনাৰ ভৱিষ্যতে বহুত লাভ হ'ব কম্পেনচেশ্যন পাব সেইটো কি বস্তু পইচা আপোনাৰ ছোৱালীজনীৰ যদি কিবা এটা হয় ওলাওক ওলাওক বুলিছো নহয় ওলাওক মই ছোৱালীজনী সুকলমে ঘূৰি অহাটো ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছো আৰু আপোনালোকে কিবা এটা হ'লে পইচা পোৱা লোভ দেখুৱাই মই মাক হয় মাক নিজৰ সন্তানৰ অমংগল চিন্তা কৰিব নোৱাৰো ওলাওক এতিয়াই ওলাওক ওলাইছো ওলাইছো আপুনি কথাষাৰ এবাৰ ভালকৈ চিন্তা কৰি চাব আমাৰ আন্দোলনত থাকিলে আপোনাৰ ফাইদাই ফাইদা ওলাওক ওলাইছো আপুনি আপিছানাটো কাম কৰাব খুজিলেই নহ'ব নহয় তন্দৰ ঘৰৰ পৰাই হৰাইছি অলাই দিবাই লাগিব হা তাই একলাই যাম বুলি ক'লে তই কিয় যাব দিবি চিনি পোৱা নাই মহিলা সমিতি কম অকণমানি আপিছানা গিলাকক যে কাম কৰিব দিব নালাগে সিটো কথাই সিহঁতে নাজানে কনকলতা মহিলা সমিতিৰ বিউটি ডেকাক কথাটো কম গম পাই যাব কি বুলি ভাবিছে হ কি বুলি ভাবিছে মোক নেদেখিলে ইমান খঙত কাক বকি বকি গৈ আছে সেই মানুহখিনি কয় সিহঁতৰ ঘৰৰ পৰা কাম কৰি যাওঁতে জ্যোতিয়ে হৰাইছে সৰু আপিছানা গিলাকক যে কাম কৰিব দিব নালাগে সেইটো কথাই সিহঁতে নাজানে এ বহুত ডাঙৰ ডাঙৰ মানুহেই নাজানে যে 14 বছৰৰ তলৰ ল'ৰা ছোৱালীক কাম কৰাত লগাব নাপায় অঁ এদিন তই কাম কৰালি তোৰ ভুল হ'ল সেই বুলি তই একলা একলা কিয় যাব দিবি হা কিয় যাব দিবি তই হা মই কি কৰিলোঁ মোক কিয় এনেকৈ গালি পাৰিছে নহয় ঐ কথাটোত মানে মোৰ বিৰাট খং উঠি আছে তই বেয়া নাপাবি দে তই কিবা খবৰ পাইছা না নাই একো খবৰ পোৱা নাই আৰু কিবা খবৰ ওলালে আপোনালোকে এনেও গম পাব দেউতা থানালৈ গৈছে চাওঁচোন কি হয় মই আহোঁ মোৰ তাৰমানে ডিউটি চলি আছে আহোঁ ঐ মোন মোৰ আজিকালি মাথাটো একেবাৰে জ্বলি থাকে ঐ তোৰ কোম্পানীত কিবা তেল চেল আছে নেকি মাথা ঠাণ্ডা কৰা আছে আছেতো ই যাৰ যিমানেই মগজ গৰম হৈ থাকক এবাৰ লগোৱাৰ পিছত মগজ শ্বেটকৈ ঠাণ্ডা হৈ যাব কি তাৰমানে তই ক'ব খুজিছা মোৰ মগজটো গৰম হৈ আছে নহয় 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 মোৰ ভুল হৈ গ'ল ভুল হৈ গ'ল মানে মই ক'ব খুজিছোঁ যে আপোনাৰ যদি কিবা প্ৰব্লেম হৈ আছে লগালগ ঠিক হৈ যাব একচুৱেলি প্ৰডাক্টটো মই এতিয়া লৈ অহা নাই গধূলি গৈ দি থৈ আহিম অঁ হ'ব অঁ আহিছোঁ অঁ এতিয়া ঘৰত সোমাই থাকিলে নহ'ব চব বিচাৰ হ'ব দুখীয়া শাস্তি পাবই লাগিব সঁচাকৈ সঁচাকৈ আপোনাৰ কিবা এটা প্ৰব্লেম হৈছে আণ্টি একচুৱেলি আপুনি প্ৰডাক্টটো ল'বই লাগিব ল'বই লাগিব তাৰমানে অঁ ল'ম দে হয় অঁ ঠিক আছে আহিবি যাম আপুনিতো জানে মই কিমান ডাঙৰ কাম এটাত ওলাইছো ডাঙৰ কাম কি ডাঙৰ কাম হে
পাহরিছিল আপনার সেই আন্দোলন বরা এনেকে উপলুঙিয়া করে কথা নকব বুঝছে গোটে রাইজে সমর্থন দিছে পৃথিবীয় ভারতের স্বাধীনতা আন্দোলন আর আন্দোলনের পিছত পৃথিবী কপ আন্দোলন একটা প্রত্যক্ষ করবলে পাব কি কাকতির ভাড়াঘর বন্ধ করা আন্দোলন হয় না হেৰি আপোনালোকৰ নিচিনা ঘৰ বিভীষণ ৰূপী বদনহতক ৰাইজে চিনি পাইছে বাহ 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 মানিছো দেই কেওঁ আন্দোলনকাৰীৰ দৰে একেবাৰে কথা কবলৈ শিকিলে পাছে আপোনালোকৰ এই আন্দোলনক কাকতিয়ে বুঢ়া আঙুলি দেখুৱাইছে উমি উমি জ্বলি থকা জুই কৰা ধৰিব পৰা নাই নহয় যেতিয়া ভালকে জ্বলি উঠিব তেতিয়া গম পাব যাওঁ মোৰ বহুত কাম আছে যায় নেকি তেতিয়াহ'লে কথা এটা শুনি যাওঁ হেরোয়া ছোৱালীজনীর সন্ধান পুলিশে দুই এদিনতে উলিয়াব কালপ্রীত ইতিমধ্যে উলিয়াইছে আর আজি টিভিত কালিলৈ বাতৰি কাকতত ছোৱালীজনীর ফটো দিব তেতিয়া উলিয়াবলৈ আর সহজ হব তারপর আপনার এই আন্দোলন জ্বলা জুই ছেঁচা পানি ধলা নিচিনা হবগে পুলিশে উলিয়াব পাৰিব পুলিশে ডেড বডি আনিব পাৰিব তারপর আমার এই আন্দোলনে জঙ্গি রূপ লব আহিছো শুনক ঘর বিভীষণত প্রথম নাম তো আপনার আছে তারপর বর্মনি রেহাই দিয়া নহব আহিছো যাওক যাওক কথা কবলে আহিছে মই বিভীষণ আরে বিভীষণ তো শ্রীরামচন্দ্রর লগত আছিল আপনি তো বদন হয় মানর লগত আছিল কথা কবলে আহিছে পুলিশে ইমান নির্ভয় মনেরে কইছে সচাকৈ জুটি ঘুরি আহিবনে বাৰু নে জুটি এটা বেয়া খবর হয়ে উভতি আহিব কিন্তু থানার ওসিয়ে ইমান কনফিডেন্টলি কইছে যেন সকল ঘটনা তেওঁলোকৰ চকুর আগত জিলিকি আছে হেৰা ছোৱালীজনী ভালে ভালে ঘুরি আহিলেই হল আৰু এই আনমনা বুড়াটো যেন পাইছো হে তেরিকা মই কিমানবার কলো আজি যাও কালি আহিব দীপকর লগত দিছো ৰ দীপকে বখলিয়াই পেলাব হাইটিমিনিঙা তার আগতে মোক বখলিয়াব আই কোন ওই কলিতা আহক না ইমান ডাঙর টপিক এটা আলোচনা করবলে আছে সভার ভঙ্গর পিছত আমি দুইটাই রাতে বহি পেলায় রুদ্ধদার আলোচনা করবলে আছে দেখুন দাদা গুছি আহিলো কিবা খবর পাইছে নেকি আমার এওঁকটো তোমার তালৈ যাবলৈ কৈছিলো মইতো বারে বারে তোমালোকৰ তালৈ গৈ থাকিলে ভাল নেদেখি যদিও তুমি মোৰ ছোৱালীৰ বয়সৰ সেইবাবে মই আহিলো ডিঙি এদি পানী এটোপাও নোযোৱা হৈছে নাই নাই ইমান চিন্তা কৰিব নালাগে পুলিশে কিবা খবর পাইছে আমাক ডিটেইলছ নকলে কলে যে তদন্তৰ খাতিৰত গোটেইখিনি কথা কব নোৱাৰি তাৰ মানে তাই ভালেই আছে পুলিশেও তেনেকেই ভাবিছে আর মটরসাইকেলত যে দুটাই তাইক লৈ গৈছিলে সেই দুটাক পুলিশে চিনাক্তও কৰিছে কোনোবা চিনাকি মানুহ বোলে জড়িত হৈ আছে চিনাকি মানুহ কোন চিনাকি মানুহ পুলিশে একচুয়ালি কথাবিলাক কেতিয়াও খোলসাকৈ নকয় আমাক কলে যে আপোনালোক যাওকগৈ নিশ্চিন্ত মনে থাকক দুই এদিনৰ ভিতৰতে ছোৱালীজনী আহি ঘৰ পাবহি বুঝা পুলিশে যেনেকৈহে কৈছে যেন ছোৱালীজনী পুলিশেহে নি ক'ৰবাত লুকুৱাই থৈছিল হ্যাঁ আহি যাব ছোৱালীজনী তুমি চিন্তা কৰিব নালাগে খোৱা বোৱা কৰাগৈ ঈশ্বৰে মাজে মাজে এনেকুৱা পৰীক্ষা কৰে আৰু অ ৰবা তোমাৰ হাজবেণ্ড নাই অহা কালি ল'ৰা এজনে আহি ক'লে কালি মানে আহিব নেকি আচ্ছা ঠিক আছে হ'ব যোৱা যোৱা চিন্তা কৰিব নালাগে যোৱা পুলিশে চিনাকি মানুহ বুলি কৈছে বাপেকটো জড়িত নহয়তো তার আদব কায়দা দেখিলে সেনেকুৱা যেনেই লাগে বাৰু দেখা যাওক ৰাতিপুৱা শুই উঠি খতি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবোন লৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি ভাড়া ঘৰ কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ
অতিরিক্ত মাখনেরে ভরপুর গডরেজ এক্সপার্ট রিচ ক্রিম আগবহালে জিওনি এস সিক্স এস সুপার বেসমল 33 কেশকালা ইহি হে সহি এয়ারটেল পেমেন্ট ব্যাঙ্ক নিহার ন্যাচারেলস জি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটকেট হকিন্স প্রেসার কুকার আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G অফিসার চয়েস ব্লু স্যালুট টমান টাহে হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি।